চৰাইদেউ জিলাৰ চলাপথাৰ শ্যামগাঁৱত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে পয়লেং উৎসৱ। বিগত বৰ্ষৰ 23 আগষ্টৰ নিশা 98 বছৰ বয়সত বাৰ্ধক্যজনিত কাৰণত নিৰ্বাণগামী হোৱা ডক্টৰ শাসনবংশ মহাথেৰা ভান্তেৰ সদেহ গাঁওখনৰ নিয়মানুসৰি পৰম্পৰাগত আৰু বিজ্ঞানসন্মতভাৱে এটি কফিনত ভৰাই নিকপান কেং নামেৰে এটি গৃহত সংৰক্ষণ কৰা অৱস্থাত আছে। ভান্তেগৰাকীৰ সদেহৰ পয়লেং উৎসৱ উদযাপন কৰিবলৈ গাঁওখনত চলিছে ব্যাপক প্ৰস্তুতি। দেওবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব এই উৎসৱ। বৌদ্ধ ভিক্ষুৰ মৃত্যুৰ পাছত তেওঁৰ সংৰক্ষিত শৱদেহৰ অৱশিষ্ট এখন ৰথত স্থাপন কৰি বৌদ্ধ ধৰ্মীয় নীতি নিয়ম পালন কৰি ভিক্ষুগৰাকীৰ পৰিনিৰ্বাণ প্ৰাপ্তিৰ কামনা কৰা হয়। ৰথত ভান্তেৰ এখনি স্থাপন কৰা হ'ল। এতিয়া এই ৰথখনকে তিনিদিনমান ৰাইজে ৰান্ধনি কৰি থাকিব আৰু সকলোৱে চুচৰ হেঁপাহ কৰিব। আমাৰ দেশ বিদেশৰ অতিথি আহিব, সেইসকলক আমি আমন্ত্ৰণ জনাইছোঁ, তেওঁলোক আহিব। পয়লেং মানে হৈছে উৎসৱ, লেং মানে ৰথ, ৰথ উৎসৱ। আৰু ৰথ উৎসৱ পতা হয় তেতিয়া যেতিয়া এজন 40 বছৰতকৈ ওপৰত ভিক্ষু হৈ থকা এজন ভিক্ষু ঢুকায় আৰু তেখেতৰ নশ্বৰদেহটো তেতিয়া প্ৰিজাৰ্ভ কৰা হয়। আৰু প্ৰিজাৰ্ভ কৰাৰ পিছত সুবিধাজনক সময়ত এবছৰৰ ভিতৰতে এটা ৰথ উৎসৱ পাতিব লগা হয়। গতিকে সেই ৰথ উৎসৱটো যেতিয়া ভান্তেজনে পাব তেতিয়াহে তেখেতে শান্তি পাইছে বুলি ধৰা হয়। আৰু এই উৎসৱটো যিহেতু একেবাৰে ৰেয়াৰ হয়, গতিকে সেই উৎসৱটো পাবৰ কাৰণে বিভিন্নজন ৰাইজে হেঁপাহ কৰে। আৰু ৰথখনত যিহেতু সংৰক্ষিত মৃতদেহটো স্থাপন কৰা হয়, গতিকে সেই ৰথখন চুই পোৱাটো এটা মানে সৌভাগ্যৰ বুলি ধৰা হয়। তেখেতৰ মৃতদেহ সংৰক্ষিত কৰি ৰখা তেনে বিশেষ সময় নাই। এটা বছৰৰ ভিতৰতে যেতিয়া সুবিধাজনক হয় তেতিয়া আমি অনুষ্ঠানটো পাতিব লাগে। তেখেত এতিয়া আজিৰ লগত এই ফেব্ৰুৱাৰীৰ লগত 7 মাহ হ'ব। অন্তিম দিনা দিনৰ 3 বজাত পৰিছে আৰু সেই 3 বজাত ৰথখন সৈতে তেখেতৰ কফিনটো জ্বলাই দিয়া হ'ব। তিনিদিনীয়াকৈ অনুষ্ঠিত এই উৎসৱৰ শেষৰ দিনা মৃত বৌদ্ধ ভিক্ষুগৰাকীৰ সংৰক্ষিত দেহৰ অৱশিষ্টসহ ৰথখন জ্বলাই দিয়া হয়। এগৰাকী বৌদ্ধ ভিক্ষুৰ মৃত্যু হ'লে তেওঁৰ শৱদেহ লগে লগে দাহ কৰা বা কবৰ দিয়া নহয়। ভিক্ষুগৰাকীৰ শৱদেহ 7-8 মাহলৈ এক পৰম্পৰাগত আৰু বিজ্ঞানসন্মতভাৱে এটি কফিনত ভৰাই নিকপান কেং নামেৰে এটি গৃহত সংৰক্ষণ কৰা হয়। ডক্টৰ শাসনবংশ মহাথেৰাৰ পয়লেং উৎসৱত উত্তৰ পূব ভাৰতৰ বৌদ্ধ ধৰ্মীয় ৰাইজৰ লগতে জাতি ধৰ্ম নিৰ্বিশেষে 3টা দিনত 1 লাখ লোকৰ সমাৱেশ ঘটিব বুলি আশা কৰা হৈছে। এই অনুষ্ঠানত দক্ষিণ কোৰিয়া, থাইলেণ্ড, ম্যানমাৰ আৰু চীনৰ অতিথিৰো আগমন ঘটিব বুলি জানিব পৰা গৈছে। চৰাইদেউ চলাপথাৰত আয়োজিত পয়লেং উৎসৱত সকলো শ্ৰেণীৰ ৰাইজৰ উপস্থিতি উদ্যোক্তাসকলে কামনা কৰিছে। ব্যুরো রিপোর্ট, লোকেল 18।